নমস্কাৰ টাইম এটলৈ স্বাগতম। ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীৰ বাবে এই মুহূৰ্তত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে এক বৃহৎ ঘোষণা। ৰাজ্যৰ যিসকল শিক্ষাৰ্থী আছে তেওঁলোকৰ মধ্যাহ্ন ভোজন আৰু ইউনিফৰ্মক লৈ চলিত বাজেট অধিৱেশনত এক বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কি আছে এই ঘোষণাত লৈ আহিছোঁ সবিস্তাৰে। শিক্ষাৰ্থী ইউনিফৰ্ম নাপালে ৰুজু হ'ব গোচৰ। যিসকল শিক্ষাৰ্থী আছে তেওঁলোকৰ ইউনিফৰ্ম নাপালে গোচৰ ৰুজু হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে। শিক্ষাৰ্থীক দিয়া ইউনিফৰ্ম উচ্চমানৰ হ'ব লাগিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইউনিফৰ্মৰ নামত কেলেংকাৰী কৰিলে লগে লগে গোচৰ ৰুজু হ'ব বুলি এক মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। আনহাতে মধ্যাহ্ন ভোজন নাপালে দাখিল কৰিব লাগিব FIR। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক কঠোৰ সিদ্ধান্ত। শিক্ষাৰ্থী ইউনিফৰ্ম নাপালে গোচৰ ৰুজু হ'ব বুলি মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। চলিত বাজেট অধিৱেশনত ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীৰ হিতাৰ্থে এক ডাঙৰ ঘোষণা কৰিছে, এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। শিক্ষাৰ্থীক দিয়া যি ইউনিফৰ্ম, বিদ্যালয়ত যি ইউনিফৰ্ম প্ৰদান কৰা হয় সেই ইউনিফৰ্ম উচ্চমানৰ হ'ব লাগিব বুলি মন্তব্য কৰিছে। আৰু ইউনিফৰ্মৰ নামত যদি কোনোবাই কেলেংকাৰী সংঘটিত কৰে তেনেহ'লে লগে লগে গোচৰ ৰুজু হ'ব। আনহাতে যি ছাত্ৰ ছাত্ৰীক মধ্যাহ্ন ভোজন দিয়া হয় সেই মধ্যাহ্ন ভোজন নাপালে দাখিল কৰিব লাগিব FIR। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ সিদ্ধান্ত কি আছে এই সিদ্ধান্তত মুখ্যমন্ত্ৰীৰ এটা মন্তব্য আছে, এই মন্তব্য এই মুহূৰ্তত আগবঢ়াইছোঁ। প্ৰতি বছৰে আমি ইউনিফৰ্মৰ কাৰণে পুঁজি যোগান ধৰোঁ, কিন্তু মই যেতিয়া বিভিন্ন জিলাত যাওঁ কিছুমান শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ ইউনিফৰ্মটো খুব ভাল হয়, আনহাতে কিছুমান স্কুলত গ'লে ইউনিফৰ্মৰ ষ্টেণ্ডাৰ্ডটো খুব বেয়া হয়। ইয়াৰ পৰা এটা কথাই বুজা যায় যে একাংশই ইউনিফৰ্মৰ পুঁজি খুব ভাল কৰি ব্যৱহাৰ কৰিছে, আন একাংশ SMDC হওক প্ৰধান শিক্ষকে হওক ইউনিফৰ্মৰ টকাটো ভাল কৰি ব্যৱহাৰ কৰা নাই। এই বছৰটোত আমাৰ এটা মিছন হ'ব যে ইউনিফৰ্মটো কেনেকৈ আমি ভালতকৈ ভাল দিব পাৰোঁ। মধ্যাহ্ন আহাৰ যোজন ভোজনটোতো থাকিবই, লগত ইউনিফৰ্মো। সেইকাৰণে বিধায়কসকলক মই অনুৰোধ কৰিম যে আপোনালোকৰ অধীনত থকা প্ৰত্যেকখন LP স্কুলৰ ইউনিফৰ্মটো আপোনালোকে ইমান ছাত্ৰ থাকে কাৰোবাৰ পৰা আপোনালোকে ইউনিফৰ্মটো সংগ্ৰহ কৰিব বা আপোনালোকে চাব, যিকেইটা নিজে গ্ৰেডিং কৰিব যে গ্ৰেড A, গ্ৰেড B, গ্ৰেড C, যিখিনি C কেটেগৰীত আপোনালোকে ইউনিফৰ্ম দেখা পাব যে ইয়াতে টকা পইচা গোটেই খালে ইউনিফৰ্মৰ কেটেগৰীটো C, তেনেকুৱা আমাক লগে লগে জনাব। এইবাৰ আমি FIRও কৰিম আৰু আমি ষ্ট্ৰংগেষ্ট একশ্যন ল'ম, কাৰণ ইউনিফৰ্ম, ল'ৰা ছোৱালীৰ ইউনিফৰ্ম, মধ্যাহ্ন আহাৰ যোজনৰ টকা আত্মসাত, এই বস্তুটোৰ পৰা আমি অসমৰ শিক্ষা জগতক মুক্ত কৰিব লাগিব। গতিকে লোকসভা ইলেকশ্যনৰ পিছত এইটো আমাৰ এটা স্পেচিয়েল মিছন হ'ব। আমি আপোনালোকক কমিটি কৰি দিম, ৰাজহুৱা কমিটি কৰি দিম আৰু আমি যিমান পাৰোঁ প্ৰেছাৰ আনিম যাতে ইউনিফৰ্মটো ষ্টেণ্ডাৰ্ড হ'ব পাৰে সকলোতে। আৰু আপুনি আজি যিটো ক'লে, মই এতিয়াই শিক্ষামন্ত্ৰী ডাঙৰীয়াক ক'ম যে কালি তেখেতে সদনত ষ্টেটমেণ্ট দিব লাগে, যদি ইমান ডাঙৰ ৰিপৰ্ট অহাৰ পিছত ডিৰেক্টৰেটত 4 মাহ পৰি আছে এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। ইয়াৰ ওপৰত শিক্ষামন্ত্ৰী ডাঙৰীয়াই ব্যৱস্থা লৈ কি ব্যৱস্থা ল'লে কালি সদনক তেখেতে জনাব যদি আপোনাৰ কথাখিনি সত্য। এয়া আছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। বিদ্যালয়ত যোগান ধৰা ইউনিফৰ্ম আৰু মধ্যাহ্ন ভোজনক লৈ কঠোৰ হৈছে এবাৰ ৰাজ্য চৰকাৰ। যিসকলে ইউনিফৰ্ম আৰু মধ্যাহ্ন ভোজনৰ নামত কেলেংকাৰী সংঘটিত কৰে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ ইংগিত প্ৰদান কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। লোকসভা নিৰ্বাচনৰ পাছতেই এক কমিটি গঠন কৰি উচ্চ পৰ্যায়ৰ তদন্ত কৰিব বুলি মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। চলিত বাজেট অধিৱেশনত এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আমি এই মুহূৰ্তত জনাইছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ সিদ্ধান্ত। শিক্ষাৰ্থীয়ে ইউনিফৰ্ম নাপালে ৰুজু হ'ব গোচৰ। বিদ্যালয় শিক্ষাৰ্থীয়ে যদি ইউনিফৰ্ম নাপায় তেন্তে গোচৰ ৰুজু কৰা হ'ব বুলি মন্তব্য কৰিছে। আৰু শিক্ষাৰ্থীক দিয়া ইউনিফৰ্ম উচ্চমানৰ হ'ব লাগিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইউনিফৰ্মৰ নামত যিসকলে কেলেংকাৰী সংঘটিত কৰে তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব। আনহাতে মধ্যাহ্ন ভোজনত যদি কোনোবাই কেলেংকাৰী সংঘটিত কৰে, মধ্যাহ্ন ভোজন যদি নাপায় তেনেহ'লে FIR দাখিল কৰা হ'ব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই কঠোৰ সিদ্ধান্ত চলিত বাজেট অধিৱেশনত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এটা প্ৰশ্ন উত্তৰ দিবলৈ গৈ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে ৰাজ্যৰ যিসকল শিক্ষাৰ্থী আছে তেওঁলোকে যদি ইউনিফৰ্ম
নাপায় তেনেহলে তেওঁলোকক ইউনিফৰ্ম প্ৰদান কৰা যিসকল দায়িত্বত আছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ হ'ব ৰাজ্য চৰকাৰ ইউনিফৰ্মৰ নামত কেলেংকাৰী সংঘটিত কৰিলে ৰুজু হ'ব গুছৰ জেলত ভৰাব ৰাজ্য চৰকাৰে যিসকলে কেলেংকাৰী কৰি সংঘটিত কৰিছে মধ্যাহ্ন ভোজন বা ইউনিফৰ্মৰ নামত তেওঁলোকৰ বিৰুদ্ধে কঠোৰ হোৱাৰ ইংগিত প্ৰদান কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি এই মুহূৰ্তত জনাই আছোঁ ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীসকলৰ বাবে আৰু যিসকল শিক্ষক আছে তেওঁলোকৰ বাবে অতি গুৰুত্বপূৰ্ণ খবৰ যে বিদ্যালয়ত যি ইউনিফৰ্ম আৰু মধ্যাহ্ন ভোজন প্ৰদান কৰা হয় এই মধ্যাহ্ন ভোজন আৰু ইউনিফৰ্মক লৈ এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইউনিফৰ্ম আৰু মধ্যাহ্ন ভোজনৰ নামত যদি কোনোবাই কেলেংকাৰী সংঘটিত কৰে তেনেহ'লে তেনে ব্যক্তিৰ বিৰুদ্ধে এফ আই আৰ দাখিল কৰিব ৰাজ্য চৰকাৰে প্ৰতি বছৰে আমি ইউনিফৰ্মৰ কাৰণে পুঁজি যোগান ধৰোঁ কিন্তু মই যেতিয়া বিভিন্ন জিলাত যাওঁ কিছুমান শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ ইউনিফৰ্মটো খুব ভাল হয় আনহাতে কিছুমান স্কুলত গ'লে ইউনিফৰ্মৰ ষ্টেণ্ডাৰ্ডটো খুব বেয়া হয় ইয়াৰ পৰা এটা কথাই বুজা যায় যে একাংশই ইউনিফৰ্মৰ পুঁজি খুব ভাল কৰি ব্যৱহাৰ কৰিছে আন একাংশ এছ এম ডি চিয়ে হওক প্ৰধান শিক্ষকে হওক ইউনিফৰ্মৰ টকাটো ভাল কৰি ব্যৱহাৰ কৰা নাই এই বছৰটোত আমাৰ এটা মিছন হ'ব যে ইউনিফৰ্মটো কেনেকৈ আমি ভালতকৈ ভাল দিব পাৰোঁ মধ্যাহ্ন আহাৰ যোজন ভোজনটোতো থাকিবই লগত ইউনিফৰ্মো সেইকাৰণে বিধায়কসকলক মই অনুৰোধ কৰিম যে আপোনালোকৰ অধীনত থকা প্ৰত্যেকখন এল পি স্কুলৰ ইউনিফৰ্মটো আপোনালোকে ইমান ছাত্ৰ থাকে কাৰোবাৰ পৰা আপোনালোকে ইউনিফৰ্মটো সংগ্ৰহ কৰিব বা আপোনালোকে চাব যিকেইটা নিজে গ্ৰেডিং কৰিব যে গ্ৰেড এ গ্ৰেড বি গ্ৰেড চি যিখিনি চি কেটেগৰীত আপোনালোকে ইউনিফৰ্ম দেখা পাব যে ইয়াতে টকা পইচা গোটেই খালে ইউনিফৰ্মৰ কেটেগৰীটো চি তেনেকুৱা আমাক লগে লগে জনাব এইবাৰ আমি এফ আই আৰো কৰিম আৰু আমি ষ্ট্ৰংগেষ্ট একশ্যন ল'ম কাৰণ ইউনিফৰ্ম ল'ৰা ছোৱালীৰ ইউনিফৰ্ম মধ্যাহ্ন আহাৰ যোজনৰ টকা আত্মসাত এই বস্তুটোৰ পৰা আমি অসমৰ শিক্ষা জগতক মুক্ত কৰিব লাগিব গতিকে লোকসভা ইলেকশ্যনৰ পিছত এইটো আমাৰ এটা স্পেচিয়েল মিছন হ'ব আমি আপোনালোকক কমিটি কৰি দিম ৰাজহুৱা কমিটি কৰি দিম আৰু আমি যিমান পাৰোঁ প্ৰেছাৰ আনিম যাতে ইউনিফৰ্মটো ষ্টেণ্ডাৰ্ড হ'ব পাৰে সকলোতে আৰু আপুনি আজি যিটো ক'লে মই এতিয়াই শিক্ষামন্ত্ৰী ডাঙৰীয়াক ক'ম যে কালি তেখেতে সদনত ষ্টেটমেণ্ট দিব লাগে যদি ইমান ডাঙৰ ৰিপৰ্ট অহাৰ পিছত ডিৰেক্টৰেটত চাৰিমাহ পৰি আছে এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে ইয়াৰ ওপৰত শিক্ষামন্ত্ৰী ডাঙৰীয়াই ব্যৱস্থা লৈ কি ব্যৱস্থা ল'লে কালি সদনক তেখেতে জনাব যদি আপোনাৰ কথাখিনি সত্য হয় প্ৰতি বছৰে আমি ইউনিফৰ্মৰ কাৰণে পুঁজি যোগান ধৰোঁ কিন্তু মই যেতিয়া বিভিন্ন জিলাত যাওঁ কিছুমান শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ ইউনিফৰ্মটো খুব ভাল হয় আনহাতে কিছুমান স্কুলত গ'লে ইউনিফৰ্মৰ ষ্টেণ্ডাৰ্ডটো খুব বেয়া হয় ইয়াৰ পৰা এটা কথাই বুজা যায় যে একাংশই ইউনিফৰ্মৰ পুঁজি খুব ভাল কৰি ব্যৱহাৰ কৰিছে আন একাংশ এছ এম ডি চিয়ে হওক প্ৰধান শিক্ষকে হওক ইউনিফৰ্মৰ টকাটো ভাল কৰি ব্যৱহাৰ কৰা নাই এই বছৰটোত আমাৰ এটা মিছন হ'ব যে ইউনিফৰ্মটো কেনেকৈ আমি ভালতকৈ ভাল দিব পাৰোঁ মধ্যাহ্ন আহাৰ যোজন ভোজনটোতো থাকিবই লগত ইউনিফৰ্মো সেইকাৰণে বিধায়কসকলক মই অনুৰোধ কৰিম যে আপোনালোকৰ অধীনত থকা প্ৰত্যেকখন এল পি স্কুলৰ ইউনিফৰ্মটো আপোনালোকে ইমান ছাত্ৰ থাকে কাৰোবাৰ পৰা আপোনালোকে ইউনিফৰ্মটো সংগ্ৰহ কৰিব বা আপোনালোকে চাব যিকেইটা নিজে গ্ৰেডিং কৰিব যে গ্ৰেড এ গ্ৰেড বি গ্ৰেড চি যিখিনি চি কেটেগৰীত আপোনালোকে ইউনিফৰ্ম দেখা পাব যে ইয়াতে টকা পইচা গোটেই খালে ইউনিফৰ্মৰ কেটেগৰীটো চি তেনেকুৱা আমাক লগে লগে জনাব এইবাৰ আমি এফ আই আৰো কৰিম আৰু আমি ষ্ট্ৰংগেষ্ট একশ্যন ল'ম কাৰণ ইউনিফৰ্ম ল'ৰা ছোৱালীৰ ইউনিফৰ্ম মধ্যাহ্ন আহাৰ যোজনৰ টকা আত্মসাত এই বস্তুটোৰ পৰা আমি অসমৰ শিক্ষা জগতক মুক্ত কৰিব লাগিব গতিকে লোকসভা ইলেকশ্যনৰ পিছত এইটো আমাৰ এটা স্পেচিয়েল মিছন হ'ব আমি আপোনালোকক কমিটি কৰি দিম ৰাজহুৱা কমিটি কৰি দিম আৰু আমি যিমান পাৰোঁ প্ৰেছাৰ আনিম যাতে ইউনিফৰ্মটো ষ্টেণ্ডাৰ্ড হ'ব পাৰে সকলোতে আৰু আপুনি আজি যিটো ক'লে মই এতিয়াই শিক্ষামন্ত্ৰী ডাঙৰীয়াক ক'ম
যে কালি তেখেতে সদনত ষ্টেটমেণ্ট দিব লাগে, যদি ইমান ডাঙৰ ৰিপৰ্ট অহাৰ পিছত ডিৰেক্টৰেটত চাৰিমাহ পৰি আছে, এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। ইয়াৰ ওপৰত শিক্ষামন্ত্ৰী ডাঙৰীয়াই ব্যৱস্থা লৈ কি ব্যৱস্থা ল'লে কালি সদনক তেখেতে জনাব, যদি আপোনাৰ কথাখিনি